বন্ধু বান্ধৱীসকল, আসাম জিওটেকিং গড়ৰ এখন নতুন ডিজাইন প্ৰকাশ পাইছে আৰু এই ডিজাইনত আপোনালোকে গড় বনাব লাগিব। আৰু এই ডিজাইনৰ গড় কিমান টকাৰ হ'ব বা আসাম জিওটেকিং গড়ৰ কিমান টকাৰ গড় হ'ব মই আপোনালোকক জনাই দিম আৰু দেখুৱাই দিম। সো বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাম যে প্ৰধানমন্ত্ৰী আৱাস যোজনা জিওটেকিং গড়ৰ আপুনি কিমান টকা গড় পাব আৰু কোনটো ডিজাইনত আপোনালোকে গড়খন বনাব লাগিব। সো বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট, যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো সাবস্ক্রাইব কৰি ৰাখি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখি দিব, কিয়নো মই এনেধৰণৰ নতুন নতুন ভিডিঅ' সদায় লৈ আহোঁ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই এটা লিংক দিছোঁ, তাত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে কষ্ট ইষ্টিমেট আৰু লিখা আছে অফ পি এম এ ৱাই জি হাউচ ফৰ দ্য প্লেন এৰিয়া। এখন প্লেন এৰিয়াৰ ডিজাইন হয়। তাৰপাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে টাইপ ডিজাইন ওৱান। ইয়াৰ পাছত আপুনি তলফালে আহি যাব। অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব পি এম এ ৱাই জি হাউচিং ফৰ অল বাই 2022 আৰু লিখা আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। এখন গ্ৰামীণ এৰিয়াৰ ডিজাইন হয়। তাৰপাছত আপুনি তলফালে আহি যাব। অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে ইষ্টিমেট এমাউণ্ট 1.30 লাখ 1,30,000 টকা আৰু লিখা আছে প্লাছ 9,100 9,100 টকাৰ গড়। ইয়াৰ পাছত আপুনি চাব পাৰিব 1,30,000 টকা আৰু প্লাছ 9,100 টকাৰ গড় হ'ব। তাৰপাছত আপুনি চাব পাৰিব, ইয়াত আছে ফ্ৰম মহাত্মা গান্ধী নৰেগা আৰু তলফালে আহি যাব। অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে কষ্ট ইষ্টিমেট অফ দ্য মডেল পি এম এ ৱাই জি হাউচ ফৰ দ্য প্লেন এৰিয়া। এখন প্লেন এৰিয়াৰ ডিজাইন ইয়াত লিখা আছে সম্পূৰ্ণ। ইয়াত আপুনি চাব পাৰিব স্পেচিফিকেশ্যন অফ দ্য হাউচ, ইয়াত আপুনি চাব পাৰিব ৰুম বাৰিন্দা আৰু লিখা আছে প্লেন এৰিয়া অফ দ্য হাউচ, ইয়াত আপুনি চাব পাৰিব 30.90 স্কোৱাৰ মিটাৰত হ'ব লাগিব প্লেন এৰিয়াৰ গড়। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে চাইজ অফ দ্য হাউচ, ইয়াত আপুনি চাব পাৰিব 5.80 মিটাৰ। ইয়াৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে চি নম্বৰ দি চাইজ অফ দ্য কিচেন ৰুম, ইয়াত আপুনি চাব পাৰিব কিচেন ৰুম কিমান চাইজত হ'ব লাগিব, ইয়াত আপুনি চাব পাৰিব ইয়াত 4.90 মিটাৰ আৰু 1.80 মিটাৰত হ'ব লাগিব, 80 মিটাৰৰ ভিতৰত হ'ব লাগিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে চাইজ অফ দ্য বাৰিন্দা, বাৰিন্দা কিমান চাইজত হ'ব লাগিব, ইয়াত আপুনি চাব পাৰিব 1.20 মিটাৰ আৰু লিখা আছে 2.90 মিটাৰ ভিতৰত হ'ব লাগিব। ইয়াৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে চাইজ অফ দ্য ৰুম নম্বৰ ওৱান, এক নম্বৰ ৰুমক কিমান চাইজ হ'ব লাগিব, ইয়াত আপুনি চাব পাৰিব ইয়াত লিখা আছে 1.50 মিটাৰ আৰু লিখা আছে 3.70 মিটাৰৰ ভিতৰত হ'ব লাগিব। ইয়াৰ পাছত আপুনি তলফালে আহি যাব। অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব চাইজ অফ দ্য ৰুম নম্বৰ টু, ইয়াত আপুনি চাব পাৰিব 3.40 মিটাৰ আৰু লিখা আছে 2.90 মিটাৰ। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে হাইট অফ দ্য হাউচ, হাইট কিমান হ'ব গড়ৰ, ইয়াত আপুনি চাব পাৰিব, ইয়াত লিখা আছে 2.74 মিটাৰ। ইয়াৰ পাছত আপুনি তলফালে আহি যাব। তলফালে অহাৰ পাছত ইয়াত আপুনি চাব পাৰিব সম্পূৰ্ণ, ইয়াত ইষ্টিমেট দিয়া আছে, আপুনি চেক কৰিব পাৰিব সম্পূৰ্ণ, আপুনি পঢ়ি চাব পাৰিব, মই অকল আপোনালোকক শ্বৰ্ট অলপ জনাই দিছোঁ। তাৰপাছত আপুনি তলফালে আহি যাব। তলফালে অহাৰ পাছত ইয়াত আপুনি চাব পাৰিব, ইয়াত এমাউণ্ট লিখা আছে, ইয়াত আপুনি চাব পাৰিব কিমান টকাৰ গড় আপুনি ইয়াত চাব পাৰিব, ইয়াত দিয়া আছে কিমান টকাৰ ক'ত কিমান টকা খৰচ হ'ব, ইয়াত আপুনি চাব পাৰিব সম্পূৰ্ণ দিয়া আছে। তাৰপাছত তলফালে আহিলে তলত আহিলে আপুনি চাব পাৰিব, ইয়াত টোটেল এমাউণ্ট দিয়া আছে কিমান টকা খৰচ হ'ব আৰু কিমান টকা আপোনাক দিয়া হ'ব, ইয়াত আপুনি চাব পাৰিব 1.39 লাখ 100 1,39,100 গড় হ'ব আৰু আপুনি নৰেগা জব কাৰ্ডত আপুনি 30,000 টকা পাব। টোটেল হ'ব 1,69,100 গড় হ'ব টোটেল। তাৰপাছত আপুনি তলফালে আহিলে ইয়াত আপুনি গড়ৰ মেপটো চাব পাৰিব, গড় কেনেকুৱা হ'ব আপুনি ইয়াত চাব পাৰিব, সম্পূৰ্ণ গড়ৰ মেপ আপুনি চাব পাৰিব। চ' বন্ধু বান্ধৱীসকল, এইখন আপুনি এনেকৈ চেক কৰিব আৰু যদি কিবা অসুবিধা হয় তেনেহ'লে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব। আৰু 2,70,000 টকাৰ গড় নহয়, 1,70,000 টকাৰ গড় হ'ব। চ' বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। এনেকৈ আপুনি এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কষ্ট ইষ্টিমেট চেক কৰিব। 2018 চনত যিসকল মানুহৰ গড়ৰ লিষ্টত নাম আছে সেইসকল মানুহে এইখন গড় পাব। চ' বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। এনেকৈ আপুনি এই লিষ্টখন আপুনি চেক কৰিব বা এই কষ্ট ইষ্টিমেটখন আপুনি চেক কৰিব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল।